ওড়িয়া সুবাতৰ মাছলৈ প্ৰকৃততে নতুন বৰ্ষক আদৰাৰ নামত কি হয় এখন অসমত আনন্দ উল্লাস নে সুৰা ৰাগিত মটৰিয়া আপুনি শুনি হয়তো আচৰিত হ'ব যে গোলাঘাট শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত যোৱা নিশা চিকিৎসা কৰা হৈছে প্ৰায় 80টাৰো অধিক দুৰ্ঘটনাজনিত চিকিৎসাৰ ইয়াৰে এজনৰ মৃত্যু হোৱাৰ বিপৰীতে 50জনৰ অধিক আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত ভৰ্তি হৈ আছে 10জনৰ অধিক অৱস্থা আঘাতপ্ৰাপ্তক উন্নত চিকিৎসাৰ বাবে ইতিমধ্যে যোৰহাটলৈ প্ৰেৰণ কৰা হৈছে গোলাঘাট জিলাৰ হাউতলিত উদণ্ড চালকে বিৰিয়ান কুৰ্মী নামৰ এজন সাইকেল আরোহীক মহতিয়া নিয়াত সাইকেল আরোহীজন থিতাতে নিহত হয় এয়াই হৈছে নববৰ্ষক আদৰাৰ নামত একাংশৰ প্ৰকৃত স্বৰূপ অৱস্থাত মানে গাড়ীখন এন্টিকো এখন মাৰিলে সাইডে মাৰিছে মাৰি পেলাই গাড়ীখন পলাইছিলে তাৰপৰা আনি মেলি আমি আকৌ ইয়াত অক্সিজেন লগাৰ পাছত আৰু 20 মিনিট পাছতে এনেকৈ হৈছে মহিলাই মদ্যপান কৰিছিলে নি সেইজন এতিয়া থানাতে আছে গম নাপাম এইটো ৰোড ট্ৰেফিক এক্সিডেণ্ট এলকহলিক হৈ পিনি এক্সিডেণ্টবোৰ মানে হৈছে মেক্সিমামে মানে এলকহলিক এনে কিমান পেচেণ্ট এডমিট আছে এতিয়া এডমিটটো 50টামান হ'ব ডেট ডেট কোন হৈছে ডেট এতিয়া এটা হৈছে ডেট এটা